Rajat Punor Hongotito Hose Daini Kando. Daini Kantor Bully Hose Moran or Homipor Bamunbari Sabagisar Ekuraki Mohila. Onsol Tour Kegurakiman Hosedon Luk Aru Aru Kir Processat Poristati Bottoman Neontronatin Chodu Koropra Tritekiboloke Hose Mohila Kuraki. Anate Sakabi Hongoton Aluk Obizan Aru Dol Hongotone or Piaturakise Hosagota Obizan. এজন বেজে অঞ্চলত এগৰাকী ডাইনী আছে বুলি কোৱা মন্তব্যৰ পিছতে মহিলা গৰাকীক ডাইনীৰ সন্দেহ কৰা হৈছে একাংশ লোকে যোৱা শনিবাৰে মহিলা গৰাকীক স্থানীয় একাংশ লোকে মানসিক নিৰ্যাতন চলাই আনকি মাৰিবলৈ উদ্যত হয় মহিলা গৰাকীক আৰক্ষীৰ ওচৰ চপাত আৰক্ষী গাঁওবাসীক বুজনি দিয়াৰ লগতে হকিয়নি প্ৰদান কৰাত পৰিস্থিতি শান্ত হয় ইয়াৰ পিছতে সন্ধিয়া পুনৰ মহিলা গৰাকীৰ ঘৰলৈ গৈ মানসিক নিৰ্যাতন আৰু আক্ৰমণৰ চেষ্টা চলাই একাংশ পুৰুষ মহিলাই আৰক্ষী প্ৰচেষ্টাত পৰিস্থিতি শান্ত হৈ যদিও প্ৰাণৰ সংকয় হোৱাত দেওবাৰে পুৱাই ঘৰৰ পৰা ওলাই গৈ আত্মীয়ৰ ঘৰত আশ্ৰয় লৈ মহিলা গৰাকী এফালে অঞ্চলটোত পৰিস্থিতি স্বাভাৱিক আৰু সজাগ কৰি তুলিবৰ বাবে স্বেচ্ছাসেৱী সংগঠন আলোক অভিযান আৰু কেইগৰাকীমান সচেতন যুৱকে প্ৰচেষ্টা অব্যাহত ৰাখিছে মোক ডাইনি বুলি কৈছে ডাইনি বুলি তো ডাইনি নহয় বুলি মই কলো আকো মই মানে মোক ৰক্ষা নকৰিবে বুলি মই থানাত আহি হেৰি কৰি দিলো থানাত হেৰি কৰা পাছত কি হল যেতিয়া মই গধলি গুচি গলো তাৰ পাছত একদম গুটে লাইনৰ মহিলা পুৰুষ কিটা আহি মোক মানে একদম মাৰিব বিচাৰিছিল